Obotiyaisu evening headlines or poroborti onkhore Sivasagarot bishokriyat 25 ta hogunor mrittur khobor Sivasagar loraputa naujanot ei ghotona songhotito hoise eta mrito goru bhokkhonor pasote mrittu hoy hogun ketar gurutorbhabe okusto obosthat uthar hoise an atta hogun sthaniyo like protekkho kori khobor diye bon bibhag mrito goru b dia contest sthaniyo raizor bon bibhage obbahot rakise ghotonar todonto punor koisu Sivasagar bishokriyat 25 ta hogunor mrittur hoise Sivasagar loraputa naujanot ei ghotona songhotito hoise eta mrito goru bhokkhonor pasote mrittu hoise hogun ketar ভাবে অসুস্থ অবস্থাত উদ্ধার হইছে আর আটটা হগুন স্থানীয় লোকে প্রত্যক্ষ করি বন বিভাগক খবর দিয়ে আমি 24 টা পাইছো মৃত্যু হোৱা আৰু আটটা ৰিকভাৰি কৰা আছে তেখেত লোকক প্ৰাথমিক চিকিৎসা কৰা হল আৰু চিকিৎসা কাৰণে পুনৰ পঠাই দিয়া আছে তো উছৰতে গৰু এটা দেখিছো আমি এই গৰুটো খায়ে পয়জনাস হৈছে বুলি গম পাইছো আৰু এনেকে হৈছে বৰ্তমান আমি ইয়াৰ তদন্ত কৰিলে জানিব পৰা বিক্ৰিয়া হৈ মৰিব পাৰে নহলে কোনোবাই ড্ৰগো দিব পাৰে গৰু কাৰণে এটা আমি সবকে ক'ব নোৱাৰো লিডুৰ কয়লা খনন থলীত অঘটন কয়লা খনন থলীত মৃত্যু হৈছে দুজন শ্ৰমিকৰ বিষাক্ত গেছ নিৰ্গত হৈ শ্ৰমিক দুজনৰ মৃত্যু নিহত পাৱৈ বিজয় আৰু মাকিমৰ অজয় লিডুৰ লালমাটিত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে সমগ্ৰ ঘটনা গাব দিয়াৰ চেষ্টা কয়লা মাফিয়া অঞ্চলটোত অবৈধভাৱে কয়লা খননৰ অভিযোগ উত্থাপিত হৈছে পুনৰ কৈছো লিডুৰ কয়লা খনন থলীত অঘটন সংঘটিত হৈছে কয়লা খনন থলীত মৃত্যু হৈছে দুজন শ্ৰমিকৰ বিষাক্ত গেছ নিৰ্গত হৈ শ্ৰমিক দুজনৰ মৃত্যু হৈছে নিহত পাৱৈ বিজয় আৰু মাকুমৰ অজয় বুলি জানিব পৰা গৈছে আৰু এই ভয়ংকৰ ঘটনা লিডুৰ লালমাটিত সংঘটিত হৈছে সমগ্র ঘটনা গাব দিয়ার চেষ্টা কয়লা মাফিয়ার বলে এক অভিযোগ উত্থাপিত হয়েছে অঞ্চলটোত অবৈধভাবে কয়লা খননের অভিযোগ উত্থাপিত হয়েছে ভাবে খনিজ সম্পদের লুণ্ঠন চলি আছে আর এই খনিজ সম্পদের লুণ্ঠন চলার কারণে আজি এই দুই শ্রমিকর মৃত্যু হবলৈ পাইছে গতি আমি দাবি জানাইছো অতি শীঘ্রে মার্ঘেরিটা মহকুমা প্রশাসনে এই ঘটনাটির উপর তদন্ত করে উচিত ব্যবস্থা গ্রহণ করব শিৱসাগৰত কৰ্তব্যৰত যান বাহন আৰক্ষীক মাৰপিট উত্তেজিত লোকে কাঢ়ি ললে আৰক্ষীজনৰ পোচাকত থকা বেজ প্ৰহিত যান বাহন আৰক্ষীজন হৈছে দিলীপ গগৈ দুৰ্ঘটনাৰ পাছতে আৰক্ষীৰ ওপৰত খুব প্ৰকাশ কৰিছে এখন স্কুটিয়ে নেকিবুদ্দিন আমে নামৰ ব্যক্তিজনক খুন্দা মৰাৰ পিছতে এই ঘটনা সংঘটিত হৈছে আৰক্ষী প্ৰহাৰ কৰাৰ অভিযোগত ইতিমধ্যে পাঁচজনকৈ লোকক আটক কৰা হৈছে দেওবাৰে নিশা প্ৰগতি হাস্পাতালৰ সমীপত এই ঘটনা সংঘটিত হৈছে শিৱসাগৰত কৰ্তব্যৰত যান বাহন আৰক্ষীক মাৰপিটৰ ঘটনা উত্তেজিত লোকে কাঢ়ি ললে আৰক্ষীজনৰ পোচাকত থকা বেজ প্ৰহিত যান বাহন আৰক্ষীজন হৈছে দিলীপ দুর্ঘটনার পিছত আরক্ষীর উপর খুব প্রকাশ করেছে এখন স্কুটিয়ে নেকিবুদ্দিন আমে নামৰ ব্যক্তিজনক খুন্দা মৰাৰ পিছতে এই ঘটনা সংঘটিত হৈছে আমি ঘটনা সন্দৰ্ভত কিমানে কৈছো এটা দুৰ্ঘটনা সংঘটিত হয় আৰু এই দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছতে যান বাহন আৰক্ষী গৰাকীক মাৰধৰ কৰে উত্তেজিত লোকে আৰু উত্তেজিত লোকে কেৱল মাৰধৰ কৰাই নহয় আৰক্ষী গৰাকীৰ বেজো কাঢ়ি লৈ যায় ফালি পেলায় দুৰ্ঘটনা এটা সংঘটিত হয় তাৰ পিছতে আৰক্ষীৰ ওপৰত ৰাইজে খুব প্ৰকাশ কৰে আৰু কেৱল সীমানতেই শান্ত নাথাকি ৰাইজে মাৰপিট কৰে এগৰাকী যান বাহন আৰক্ষীক মাৰপিট কৰে ইতিমধ্যে আমি জানিব পৰা অনুসৰি পাঁচজন লোকক ইতিমধ্যে আটক কৰিছে আৰক্ষীয়ে আৰু এগৰাকী হৈছে দিলীপ গগৈ দুৰ্ঘটনাৰ পাছতে এই ঘটনাটো সংঘটিত হৈছিলে আৰু দিলীপ গগৈৰ ওপৰতে কেইবাজনো লোকে মাৰধৰ কৰা বুলি জানিব পৰা গৈছে অভিযোগ উত্থাপিত হৈছে প্ৰদীপ আছে ফোনযোগে সংযুক্ত হয় প্ৰদীপ আপোনাৰ পৰা জানিব বিচাৰিম প্ৰকৃততে ঘটনাটো কি হৈছিল আৰু ক'ত সংঘটিত হৈছিল তারপরে এই ঘটনাটো হয়েছিল শিবসাগরের প্রগতি যখন বেসরকারি হসপিটাল আছে সেই হসপিটালের সমীপত ঘাইপথত আর তাতে এখন স্কুটিক আসলে খুন্দিয়াইছিলে সেই স্কুটিখনের এখন সংঘটিত হয়েছিল স্কুটিখনত খুন্দা মৰাৰ পিছতে তাতে মানে আৰক্ষী উপস্থিত হৈছিলে গৈ স্কুটি এখনৰ এজন মানুহক খুন্দা মাৰিছিলে কিন্তু সেই উদ্ধাৰ কৰিবলৈ যোৱাৰ পিছতে আৰক্ষীক ওলোটাই মানে তেওঁলোকে একাংশ লোকে কয় যে এতিয়াই ক্ষতিপূৰণ লাগিব অন্যথা এৰি দিয়া নহ'ব এনেধৰণে কিন্তু তেতিয়া আৰক্ষীয়ে কৈছিলে যে ক্ষতিপূৰণ দিয়াটো এতিয়া আমাৰ প্ৰথম কৰ্তব্য নহয় যে মানুহ যিজন দুৰ্ঘটনা হৈছে সেই দুৰ্ঘটনাটো প্ৰথম তদন্ত হ'ব বা তাত উদ্ধাৰ কৰিব তাৰপিছতহে ক্ষতিপূৰণৰ কথা আহিব গতিকে আৰক্ষী আৰু আৰক্ষীৰ যে পকেটৰ পৰা ক্ষতিপূৰণ দিব নোৱাৰে সেই কথাও কৈছিলে কিন্তু তেতিয়া তেনেতে একাংশ উত্তেজিত লোকে সেই দিলীপ গগৈ নামৰ যান বাহন নিয়ন্ত্ৰণ আৰক্ষী গৰাকীক প্ৰহাৰ কৰা বুলি অভিযোগ উত্থাপন কৰিছে আৰু কেৱল ইমানেই নহয় তেওঁ যি পোচাকত যি বেজ আৰক্ষীৰ পোচাকত বেজ আছিলে সেই বেজো ফালি পেলোৱা বুলি অভিযোগ উত্থাপন কৰিছে আৰু এই সন্দৰ্ভত তাপৰি পাঁচজন লোকক বৰ্তমান সোধা পোচাৰ বাবে সদৰ শিৱসাগৰ সদৰ থানাত থৈছেহি তেওঁলোকক সোধা পোচা অব্যাহত ৰাখিছে কিন্তু এতিয়ালৈকে গ্ৰেপ্তাৰ কৰা হোৱা নাই যিকেইজনক আনিছে সোধা পোচা অব্যাহত ৰাখিছে
বৰুৱাদীপ ধন্যবাদ জনাইছো পুনৰ কৈছো যে গ্ৰেপ্তাৰ নাই কৰা পাঁচজন লোকক সোধা পোছা কৰিছে প্ৰকৃততে ঘটনাটো কি হৈছিল আমি ইতিমধ্যে কৈছোৱে এটা দুৰ্ঘটনা সংঘটিত হৈছিল আৰু ক্ষতিপূৰণ বিচাৰিছিল যান বাহন আৰক্ষীগৰাকীয়ে কৈছিলে যে এতিয়া ক্ষতিপূৰণ দিয়া বিষয়টো যিহেতু তেওঁৰ দ্বাৰা নহয় বা কিছু সময় লাগিব গতিকে তাকে লৈ যিহেতু এক মাৰপিটৰ পৰ্যায়লৈকে যায় ইতিমধ্যে আমি কৈছোৱে যে শিৱসাগৰত এই কৰ্তব্যৰত অৱস্থাত থকা যান বাহন আৰক্ষীগৰাকীক মাৰধৰ কৰাৰ অপৰাধত পাঁচজনকৈ লোকক বৰ্তমান সোধা পোছা কৰি থকা হৈছে এংগেজমেণ্টৰ পাছত শক্তিপীঠ কামাখ্যাত অনন্ত আম্বানী শক্তিপীঠত পূজা অৰ্চনা আগবঢ়াই মা কামাখ্যাৰ আশীষ ল'লে অনন্ত আম্বানীয়ে কিছুদিনৰ পূৰ্বে ৰাধিকা মাৰ্চেণ্টৰ সৈতে যিহেতু এংগেজমেণ্ট হৈছিল অনন্ত আম্বানীৰ আৰু আজি উপস্থিত হৈহি শক্তিপীঠ কামাখ্যাধামত মাৰ আশীৰ্বাদ গ্ৰহণ কৰিবৰ বাবে শক্তিপীঠ কামাখ্যাধামত উপস্থিত হয় পুৱাৰ ভাগতে উপস্থিত হৈছিল তাতে পূজা অৰ্চনা ইতিমধ্যে আগবঢ়াইছে আৰু তাৰপিছতে পুনে পুনে উৰা মাৰে পুনৰ কৈছোঁ যে কিছুদিন পূৰ্বে এক আড়ম্বরপূর্ণ অনুষ্ঠান যোগে রাধিকা মার্চেন্টর সঙ্গে এংগেজমেন্ট হয়েছিল বাগদান পর্ব হয়েছিল অনন্ত আম্বানীর আজ আর তারপরে আজি দুদিনের পিছতে উপস্থিত হয়েছেহি শক্তিপীঠ কামাখ্যাত আর কামাখ্যাত পূজা অর্চনা আগবাইছে আর কামাখ্যা ধামত উপস্থিত হওয়ার মুহূর্তের দৃশ্যাংশ আগবাইছো ৰূপহীয়াটোৰ বাৰোৱাৰী পূজা বাৰীত এক ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে গেছ চিলিণ্ডাৰৰ পৰা অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে ৰাইজৰ তৎপৰতাত অগ্নি নিৰ্বাপন কৰিবলৈ সক্ষম হয় যদিও প্ৰসাদ বনোৱাৰ ৰান্ধনি ঘৰত জুই জাহ যায় এক ভয়ংকৰ বিপদৰ পৰা কথমপি ৰক্ষা পৰে মধ্য অসমৰ ব্যৱসায়িক প্ৰাণকেন্দ্ৰ ৰূপহীয়াহাট বজাৰ ৰূপহীয়াহাট অঞ্চলত নাই এখনো অগ্নি নিৰ্বাপক বাহিনীৰ ব্যৱস্থা ঘটনাৰ পাছতে অতি সোনকালেই ৰূপহীত অগ্নি নিৰ্বাপক বাহিনীৰ ব্যৱস্থা কৰাৰ দাবী জনায় ৰাইজে পুনৰ কৈছো ৰূপহীয়াহাটৰ বাৰোৱাৰী পূজা বাৰীত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে গেছ চিলিণ্ডাৰৰ পৰা অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে ৰাইজৰ তৎপৰতাত অগ্নি নিৰ্বাপন কৰিবলৈ সক্ষম হয় যদিও প্ৰসাদ বনোৱা ৰান্ধনি ঘৰত জুই লাগে অসমত বাল্য বিবাহ ভয়ংকৰভাৱে বৃদ্ধি পাইছে আৰু এই কথা আজি মুখ্যমন্ত্ৰীগৰাকীয়ে সংবাদমেলযোগে উল্লেখ কৰিছে কম বয়সত মাতৃত্বৰ বুজা লৈছে বহু যুৱতীয়ে বহুকণ মানিয়ে এন এফ এইচ এছৰ ফাইভৰ সমীক্ষাত এই ভয়ংকৰ তথ্য প্ৰকাশ পাইছে এই কথা মুখ্যমন্ত্ৰীগৰাকীয়ে আজি সংবাদমেলযোগে জনাইছে 14 বছৰৰ তলৰ ছোৱালীক বিয়া কৰালে শাস্তি হ'ব বুলিও তেওঁ কৈছে পক্সো আইনৰ অধীনত শাস্তি হ'ব যাৱজ্জীৱন কাৰাদণ্ডত ভুগিব এইসকল লোকে 14 পৰা 18 বছৰৰ বিয়া কৰালেও দুবছৰৰ কাৰাদণ্ড হ'ব 15 দিনৰ ভিতৰত আৰক্ষীক ব্যাপক অভিযান চলাবলৈ নিৰ্দেশ দিছে কেবিনেটে গাঁও পঞ্চায়তৰ সচিবক বাল্য বিবাহৰ প্ৰতিৰোধী বিষয়ে পতা হৈছে অসমত 11.7% নাৰীয়ে কম বয়সতে মাতৃত্ব হয় বুজা বুলিয়ে ক'ব লাগিব যে কম বয়সতে মাতৃত্বৰ বুজা লোৱা মহিলাৰ বা ছোৱালীৰ সংখ্যা হৈছে 11.7%। আমাৰ ৰাজ্যত প্ৰসূতি মৃত্যু আৰু শিশুৰ মৃত্যুৰ প্ৰধান কাৰণ হ'ল এটা বহুত ডাঙৰ কাৰণ হ'ল চাইল্ড মেৰেজ। আজি আমি কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিছো যে যিসকল ছোৱালীক 14 বছৰ তলত বিবাহ কৰোৱা হয় তেনে ল'ৰাক আমি পস্কো এক্টৰ অধীনত তেওঁলোকক আমি আইনৰ আউটাৰ ভিতৰলৈকে আনিম আৰু পক্সো এক্টৰ জৰিমনা হৈছে যাৱজ্জীৱন কাৰাদণ্ড শাস্তি হ'ল যাৱজ্জীৱন কাৰাদণ্ড আৰু 14 পৰা 18 বছৰৰ ভিতৰত যি চাইল্ড মেৰেজ হ'ব তাৰ শাস্তি আইনত লিখা আছে 2 বছৰৰ কাৰণে পানিছমেণ্ট হয় কেবিনেটে আজি আৰক্ষী বিভাগক নিৰ্দেশ দিছে যে এটা সমগ্ৰ অসমতে ৰাজ্যজুৰি 72 অভিযান চলাব লাগে যিসমূহে শিশুক বিয়া কন্যা সন্তানক কম বয়সতে বিয়া কৰাইছে তেওঁলোকক গ্ৰেপ্তাৰ কৰিব লাগে তেওঁলোকক এৰেষ্ট কৰিব লাগে তেওঁলোকক আইনৰ ওচৰত তেওঁলোকক লৈ আহিব লাগে আমি তেওঁলোকক আজিৰ পৰা গাঁও পঞ্চায়তৰ ছেক্ৰেটৰীৰ লগতে
চাইল্ড ম্যারেজ প্রহিবিশন অফিসার আন্ডার দ্য সেকশন 16 অব দ্য প্রহিবিশন অব চাইল্ড ম্যারেজ অ্যাক্ট আমি মনোনীত করেছো। ইয়ার ফলত সেই গাঁও পঞ্চায়েতখনত যিকোনো শিশু বিবাহ হলে গাঁও পঞ্চায়েতৰ সেক্রেটারিজনে এজাহার দাখিল করাটো তেওঁৰ বাবে ইয়া কর্তব্যত পরিণত হব। মাজুলী জুগুনিধাৰী গাঁৱত শোকাবহ ঘটনা সংঘটিত হৈছে। সমনীয়াৰ সৈতে বুঢ়া লুইটৰ ফুটিত গা ধুবলৈ গৈ যুৱকৰ সলিল সমাধি। মৃত যুৱকজন নবনীত বৰা। মাজুলী মহাবিদ্যালয় স্নাতক দ্বিতীয় ষান্মাসিকৰ ছাত্ৰজনৰ মৃত্যুত মাজুলীত পৰিছে শোকৰ ছাঁ। সাঁতুৰিব নজনাৰ বাবে পানীত ডুব যায় আৰু সলিল সমাধি ঘটে নবনীত বৰাৰ। গড়মূৰ জিলা চিকিৎসালয়লৈ নিয়াৰ পথতে মৃত্যু হয় যুৱকজনৰ। ঘৰৰ একমাত্ৰ সন্তান আছিল নবনীত বৰা। যুৱকজনৰ মৃত্যুত সমগ্ৰ মাজুলীতে শোকৰ ছাঁ পৰিছে। এক অতিকৈ শোকাবহ ঘটনা সংঘটিত হৈছে মাজুলীত। বুঢ়া লুইটৰ ফুটিত গা ধুবলৈ গৈ যুৱক এজন যুৱকৰ সলিল সমাধি ঘটে মাজুলীৰ জুগুনিধাৰী গাঁৱত এই শোকাবহ ঘটনা। যুৱকজনৰ নাম হৈছে নবনীত বৰা। ঘৰৰ একমাত্ৰ সন্তান আছিল নবনীত। আমাৰ ভাই সতীৰ্থ চাৰি পাঁচজনমান ল'ৰা গৈ নদী কাণৰ স্পটটো গোটেই দৌৰি বিচাৰি ফুৰিছোঁ কোনোবাই কোনোবাই কলে এই চোৱাত আৰু বিচাৰি মেলি নাও এখন আনি লগীয়া খেপিয়াই মেলি ঠিক 30 মিনিট 35 মিনিট ডিলে হৈ গৈছে উঠাই অনাত উঠাই আনোতে 35 মিনিটমান ডিলে হৈ গৈছে। ল'ৰাটো জুগুনিধাৰী গাঁৱত মাজুলী কলেজত পঢ়ি আছে ছচিয়লজি মেজৰ এবাৰ ছেকেণ্ড ছেমেষ্টাৰ। বয়স তাৰ আনুমানিক 21 ইয়েৰ্ছ হ'ব। কাইলৈ নুখুলে কবি নীলমণি ফুকনৰ বন্ধ খাম হয়। কবি নীলমণি ফুকনে এখন চিঠি দি থৈ গৈছিলে নৃত্য বৰালৈ আৰু সেই চিঠিখন তেওঁ কৈ থৈ গৈছিলে যে তেওঁ মৃত্যুৰ পিছতহে যাতে সেই চিঠিখন খোলে বা পঢ়ে। আৰু নৃত্য বৰাই যিহেতু সংবাদমেল পাতি এই চিঠিখন পঢ়ি দিয়াৰ কথা আছিলে কাইলৈ, কিন্তু কবিগৰাকীৰ পত্নীয়ে অনুৰোধ কৰে এখন চিঠি এখন পত্ৰ তেওঁলৈ লিখিছে নৃত্য বৰালৈ আৰু বিশেষকৈ তেওঁলোকে বিচাৰিছে পৰিয়ালবৰ্গ বিচাৰিছে যাতে এই বিশেষ চিঠিখন আদ্য শ্ৰাদ্ধৰ পাছতহে খোলে। গতিকে যি সংবাদমেল পতাৰ যোজা কৰিছিল নৃত্য বৰাই সেয়া ইতিমধ্যে বাতিল কৰা হৈছে আৰু যি বন্ধ কামৰ চিঠি আৰু এই চিঠিখনত কি আছে সেয়া কোনেও এতিয়ালৈকে নাজানে। গতিকে 31 জানুৱাৰী আদ্য শ্ৰাদ্ধৰ পূৰ্বে চিঠিখন যাতে ৰাজহুৱা নহয় পৰিয়ালৰ লোকে তাকে বিচাৰিছে আৰু তাৰ পৰৱৰ্তী সময়ত অৰ্থাৎ আদ্য শ্ৰাদ্ধ সম্পন্ন হৈ যোৱাৰ পিছত চিঠিখন খোলাৰ কথা বিচাৰিছে পৰিয়ালবৰ্গই। দিছপুৰ আৰক্ষীৰ জালত গাড়ী চুৰি চক্ৰ। ট্ৰেভেল এজেঞ্চিৰ নামত গাড়ী চুৰি এক প্ৰবঞ্চনাৰ জাল পেলাইছিল ঋষি ৰাজখোৱাই। আৰক্ষীৰ জালত পৰিছে এই প্ৰবঞ্চক ঋষি ৰাজখোৱা। গিয়েৰ আপ এজেঞ্চিৰ মালিক হৈছে ঋষি ৰাজখোৱা। ঋষি ৰাজখোৱাক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে। বিভিন্ন স্থানৰ পৰা উদ্ধাৰ কৰা হৈছে 10খনকৈ গাড়ী। গাড়ী ভাড়া দিয়াৰ নামত বিক্ৰী কৰিছিল ঋষি ৰাজখোৱাই। গতিকে ঋষি ৰাজখোৱাই গাড়ী ভাড়া দিয়াৰ নামত বিক্ৰী কৰিছিল সেই অভিযোগ আছিল আৰু সেই অভিযোগৰ ভিত্তিতে আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে ঋষি ৰাজখোৱাক। এন আৰ চিৰ ভিত্তিবৰ্ষ 51 নে 70 14 ফেব্ৰুৱাৰীৰ পৰা উচ্চতম ন্যায়ালয়ত আৰম্ভ হ'ব শুনানি। এতিয়ালৈকে অসম চৰকাৰে শপতনামা নাই দিয়া। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কৈছে চৰকাৰৰ ফালৰ পৰা ভিত্তিবৰ্ষ 1971 হ'ব লাগে হয় কিন্তু ৰাজনৈতিকভাৱে 51 হোৱাটো তেওঁলোকে বিচাৰে। অসম চুক্তি স্বাক্ষৰ হৈছিল অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰৰ মাজত। চুক্তিখনৰ মতে এতিয়া সকলো কাম কাজ চলি আছে কিন্তু শুনানি আৰম্ভ হোৱাৰ আগে আগে পুনৰ চৰ্চালৈ এই ভিত্তিবৰ্ষ বিষয়টো আহিছে। বিভিন্নজনে বিভিন্ন মত আগবঢ়াইছে আৰু তাৰোপৰি বিশেষভাৱে যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে 51 হোৱাটো বিচাৰে বুলি ৰাজনৈতিকভাৱে তেওঁ ইতিমধ্যে জনাইছে। আৰু বিজেপিৰ মতে এন আৰ চি তথা বিদেশী চিনাক্তকৰণৰ ভিত্তিবৰ্ষ 1951 হ'ব লাগে। চৰকাৰৰ সৈতে মত পাৰ্থক্যৰ কথা প্ৰকাশ কৰি বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতায়ো এই কথা প্ৰকাশ কৰিছে। তেওঁ তেনেকুৱা ধৰণৰ এটা কথা কৈছে। ইতিমধ্যে আমি কৈছোঁ যে পুনৰ এবাৰ এন আৰ চিৰ এই ভিত্তিবৰ্ষলৈও এটা চৰ্চা আহি পৰিছে। 14 ফেব্ৰুৱাৰীৰ পৰা উচ্চতম ন্যায়ালয়ত যিহেতু শুনানি আৰম্ভ হ'ব গতিকে এতিয়ালৈকে অসম চৰকাৰে শপতনামা নাই দিয়া আৰু চৰকাৰৰ তৰফৰ পৰা ইতিমধ্যে কৈছে যে ৰাজনৈতিকভাৱে 51 হোৱাটো বিচাৰে য'ত নেকি ভিত্তিবৰ্ষ 71 কিন্তু ৰাজনৈতিকভাৱে তেওঁলোকে 51 হোৱাটো বিচাৰে বুলি ইতিমধ্যে উল্লেখ কৰিছে। মুখ্যমন্ত্ৰীগৰাকীয়ে এই কথা উল্লেখ কৰিছে যে চৰকাৰৰ ভিত্তিবৰ্ষ 71 কিন্তু ৰাজনৈতিকভাৱে 51 হোৱাটো বিচাৰে। আগ্ৰহম মৌচুমী শৰ্মা বৰুৱাৰ এক প্ৰতিবেদন। পূৰ্বে প্ৰভাৰী
আজি বিজেপিৰ যেহেতু বিষয়ববীয়া বৈঠক আছে আৰু তাৰ পূৰ্বে প্ৰভাৰীসমূহৰ বৈঠক আছে আমি অকণমান ভৱেশ কলিতা ডাঙৰীয়া যিহেতু আছে তেওঁৰ সৈতে কথা পাতিম ভৱেশ কলিতা ডাঙৰীয়া বিষয়ববীয়া বৈঠক আজি কাইলৈ কাৰ্যনিৰ্বাহক বৈঠক আৰু তাৰ পূৰ্বে প্ৰভাৰীসকলৰ বৈঠক কেনেধৰণে গোটেই বা কাৰ্যনিৰ্বাহকখনৰ পৰা কেনেকুৱা ধৰণৰ কি আশা কৰিব পাৰে আজি আমাৰ দুটা ভাগত বৈঠকখন আছে প্ৰথম ভাগত আমাৰ জিলা সভাপতি জিলা আমাৰ প্ৰভাৰী সহপ্ৰভাৰী লগতে ৰাজ্যিক বিষয়ববীয়া আৰু দ্বিতীয়খন বিষয়ববীয়া সভা আৰু অহাকালি আমাৰ মৰিগাঁৱত সভা এখন আছে তো আটাইখিনি কথা হ'ল 2023 বৰ্ষটো আমাৰ অৰ্গেনাইজেশ্যনৰ বৰ্ষ আৰু 2023 বৰ্ষৰ আমি এটা কেলেণ্ডাৰ ৰেডি কৰিছোঁ ইতিমধ্যে আমাৰ ফেব্ৰুৱাৰী মাৰ্চ এপ্ৰিললৈকে আমাৰ 18 মাহৰ আমি কাৰ্যসূচী নিৰ্ধাৰণ কৰিছোঁ এই আটাইখিনি চাকাৰ কৰাৰ কাৰণে এইখিনি আটাই কাৰ্যক্ৰম পাৰ্কুলেট কৰাৰ কাৰণে আজি এক গুৰুত্বপূৰ্ণ সভা আমাৰ কাৰ্যালয়ত অনুষ্ঠিত হ'ব কিছু সময়ৰ পিছতে আৰু যিখন সভাত মাননীয় মুখ্যমন্ত্ৰী মহোদয় উপস্থিত থাকিব কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল তেখেতো থাকিব তাৰ লগতে আৰু এটা কথা যে আপুনি কৈছিলে বা বিভিন্ন মাধ্যমত সেইটো চৰ্চা হৈছে যে এবাৰ সংখ্যালঘু ভোটাৰৰ ক্ষেত্ৰত আপুনি এটা মন্তব্য দিছিল যে মুছলমানৰ ভোট বিজেপিক নালাগে বা পূৰ্বতেও তেনেকুৱা ধৰণৰ উদাহৰণো আছে সেইদিনাখনো কৈছোঁ যে আমি মুছলমান ৰাইজ মানে সংখ্যালঘু ৰাইজৰ ওচৰত আমি সম্পৰ্ক স্থাপন কৰিম সম্পৰ্ক স্থাপনৰ কাৰণে আমি এক ৰোডমেপ তৈয়াৰ কৰিম আৰু যিমধ্যে আমাৰ মাইনৰিটি মৰ্চা আছে মাইনৰিটি মৰ্চাক আগন্তুক অধিক শক্তিশালী ৰূপত আত্মপ্ৰকাশ কৰাব লাগিব মানে সংখ্যালঘু কাষলৈও যাব কিন্তু ভোট নালাগে বুলিও সেইদিনাখন আপুনি উল্লেখ পিছৰ কথা এতিয়াতো ভোট অহা নাই না সম্প্ৰতি ভোট নাই সম্প্ৰতি আমি সংগঠন বিস্তাৰ কৰি আছোঁ সংখ্যালঘুৰ মাজত আমি মানে সংগঠনটো বিস্তাৰ কৰিব বিচাৰোঁ তাৰ লগতে NRCৰ ভিত্তিবৰ্ষক লৈ যিহেতু চৰ্চা চলি আছে 1951 হ'ব নে 1971 হ'ব বিজেপিৰ ষ্টেণ্ড পূৰ্বতে 51 আছিলে বিভিন্ন সময়ত এতিয়া ষ্টেণ্ড বিজেপিৰ কেনেকুৱা আমাৰ 51 আছে 1951 চনৰ আছে আমি 51 হ'লে আটাইতকৈ আনন্দিত হ'ম আৰু তেতিয়াহে সৰ্বকালৰ কাৰণে সম্মান সুৰক্ষিত হৈ থাকিব কিন্তু চৰকাৰে খুব সম্ভৱ 71 বুলি শপতনামা দি থৈছে শপতনামা দিছে আকৌ শপতনামা চেঞ্জ কৰিব পাৰি যদি প্ৰয়োজন হয় নিশ্চয় এয়া আছিলে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা আৰু যিহেতু ইতিমধ্যে কৈছে যে সংগঠন বিস্তাৰৰ কাম তেওঁলোকৰ আছে আৰু পৰহিৰ দিনটোত অৰ্থাৎ শনিবাৰে ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকীয়ে এটা কথা সংবাদ মাধ্যমত উল্লেখ কৰিছিল সংবাদমেলত যে মুছলমানৰ ভোট বিজেপিক নালাগে কিন্তু আজি তেওঁ অৱশ্যেই কিছু সুকীয়া ধৰণে কিছু সুৰ সলনি কৰি তেওঁ এটা কথা উল্লেখ কৰিছে যে সংখ্যালঘুৰ মাজলৈ তেওঁলোক যাব আৰু বিজেপিয়ে সংখ্যালঘুৰ মাজত তেওঁলোকৰ যি সম্পৰ্ক আছে বিজেপিৰ সম্পৰ্ক সেই সম্পৰ্ক স্থাপন কৰিব আৰু কৈছে যে ভোট এতিয়া অহা নাই গতিকে ভোট পৰৱৰ্তী পৰ্যায়ত নিৰ্বাচনৰ কথা আহিব তেতিয়া ভোটৰ কথাটো তেওঁ ক'ব কিন্তু তাৰ লগতে NRCৰ যিটো প্ৰসংগ NRCৰ প্ৰসংগত তেওঁলোকৰ স্থিতি সম্পূৰ্ণৰূপে স্পষ্ট কৰি এই কথা উল্লেখ কৰিছে যে 1951 ভিত্তিবৰ্ষতে বিজেপিৰ স্থিতি স্পষ্ট হৈ আছে চৰকাৰে যদি শপতনামা দিছে তেনেহ'লে চৰকাৰে সেই শপতনামাও সলনি কৰিব পাৰে বুলি কৈছে আৰু এয়া আছিল জ্যেষ্ঠ সাংবাদিক ৰাজু বৰুৱাৰ এক বিশেষ প্ৰতিবেদন বাতৰি আৰু আছে সময়টি বিৰতি সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ
গণৰাজ্য দিৱসৰ প্ৰাক্ষণত তৎপৰ হৈ পৰিছে এতিয়া আৰক্ষী। উজনি অসমৰ নিৰাপত্তাক লৈ গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈছে। ডিব্ৰুগড়ত শীৰ্ষ আৰক্ষী বিষয়াৰ বৈঠক অনুষ্ঠিত হৈছে। এছ ডি জি পি জি পি সিং, আই জি পি জিতমল দলৰ বৈঠক। বৈঠকত উপস্থিত উজনিৰ পাঁচ জিলাৰ আৰক্ষী অধীক্ষক। গণৰাজ্য দিৱসত কুটাঘাটৰ আশংকা। আৰু কুটাঘাটৰ আশংকাৰে এনেধৰণে বৈঠক অনুষ্ঠিত হৈছে। বিশেষকৈ উজনিৰ কুটাঘাটৰ আশংকা বেছি, গতিকে সেইবাবে বিশেষকৈ কেনেধৰণৰ পদ্ধতি, কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব পাৰে তাকে লৈ এই বৈঠক, গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত আজি হৈ যায় গণৰাজ্য দিৱসৰ প্ৰাক্ষণত, যাতে গণৰাজ্য দিৱসত শান্তিপূৰ্ণভাৱে গণৰাজ্য দিৱস পালন কৰিব পাৰে ৰাজ্যবাসীয়ে। গতিকে তাৰ প্ৰতি লক্ষ্য ৰাখি এনেধৰণে নিৰাপত্তাৰ দিশটোৰ ক্ষেত্ৰত অধিক কঠোৰ হ'বৰ বাবে বা কেনেধৰণে নাকা চেকিং বহোৱাৰ পৰা, তালাচী চলোৱাৰ পৰা, আটাইবোৰ কথা কেনেধৰণে কৰিব পাৰি গুৰুত্ব সহকাৰে ল'বৰ বাবে এনেধৰণে আজিৰ দিনটোত এক বৈঠক অনুষ্ঠিত হয়, ডিব্ৰুগড়ত বৈঠক অনুষ্ঠিত হয়। বিশেষভাৱে উজনিক লৈ, উজনি যিটো স্পৰ্শকাতৰ বুলি আৰক্ষীৰ তৰফৰ পৰা এক ইংগিত বহন কৰা হৈছে, গতিকে তাকে লৈ বৈঠক অনুষ্ঠিত হয়। আৰু ইয়াৰে সৈতে ইভিনিং হেডলাইনছৰ পৰা বিদায় লৈছো। চিটি এটিন লৈ আনিব প্ৰাঞ্জলে। এনেকৈ পৰে মাইথন ষ্টীল, এনেকৈ পৰে ধমকৈ।